নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ আমাৰ সমাজখনত ক্ৰমান্বয়ে বৃদ্ধি পোৱা অতি দুখজনক আৰু অতি চিন্তনীয় এটি বিষয়, ডাইনী হত্যা, অন্ধবিশ্বাসৰ এক কুপৰিণতি, যাৰ নাম শুনিলেই আমাৰ গাৰ নোম সিঁয়ৰি উঠে। যি ঘটনাই আজি আমাৰ সমাজখনক লাহে লাহে যেন এক ভয়াৱহ অন্ধকাৰলৈ ঠেলি দিছে, এই বিষয়টো আলোচনা কৰিবলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ডিপাৰ্টমেণ্ট অফ ৱুমেন ষ্টাডিজৰ এছ'চিয়েট প্ৰফেছৰ ডক্টৰ পলি ৱকলিন মেডামক। বাইদেউ, আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ বাইদেউ। আপুনি যিহেতু এই বিষয়টোৰ লগত বহুদিনৰ পৰাই জড়িত, বহু অধ্যয়ন আপুনি কৰিছে, বহুতো লিখা মেলা কৰিছে, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আমাৰ সমাজখনত দিনে দিনে আমি দেখিছোঁ বৃদ্ধি পাইছে ডাইনী সজায়, বহুতো অত্যাচাৰ কৰা হয় বা মৃত্যু পৰ্যন্ত হয়, কাৰোবাক মাৰিও পেলোৱা হয়। গতিকে ডাইনীনো আচলতে কোন? ডাইনী বুলি ক'লে আমি কাক বুজিম, বা এজন ব্যক্তিক ডাইনী হিচাপে কেনেদৰে সজোৱা হয় বা কেনেদৰে চিনাক্ত কৰা হয় যে এইজনেই ডাইনী বুলি? হয়, মই প্ৰথমতে কৈ লৈছোঁ যে মই নিজে তেনেকুৱা প্ৰজেক্ট হিচাপে তাৰ ওপৰত কৰা নাই, কিন্তু মোৰ নিজৰ স্কলাৰ, ৰিচাৰ্চ স্কলাৰ আছে, তেওঁলোকে এইটোৰ ওপৰত ষ্টাডি কৰি আছে। আৰু তাৰ উপৰিও আমাৰ যেতিয়া বিলখন তৈয়াৰ কৰা হৈছিলে তেতিয়া মতা হৈছিলে, আৰু সেই আলোচনাবোৰত পাৰ্টিচিপেট কৰোঁতে কৰোঁতে এই টপিকটো এনেকুৱা যে আপোনাক আকৰ্ষণ কৰি আনে, সেইটো কাৰণেহে মানে মই সেই টপিকটোৰ ওপৰত যথেষ্ট ইণ্টাৰেষ্টেড। আৰু মোৰ এনেও মই ভায়লেন্স এগেইনষ্ট ৱিমেনৰ ওপৰত বহু বছৰৰ পৰা অধ্যয়ন কৰি আছোঁ, গৱেষণাও কৰি আছোঁ, সেই তেনেকুৱাকৈ মই আকৰ্ষণ হৈছিলোঁ। এতিয়া আপুনি সুধিলে ডাইনীনো কোন হয় আৰু কেনেকুৱা তেওঁলোকক চিনাক্ত কৰা হয়। এতিয়া চাবলৈ গ'লে আমি যদি, ময়ো যদি এটা দুখীয়া এটা পৰিৱেশত থাকিলোঁ, এটা সমাজত থাকিলোঁ হয়, আৰু মই যদি কি কয় অকণমান এগ্ৰি মানে কথা বেছিকৈ ক'লোঁ হয়, মোকো কেতিয়াবা ডাইনী কৰিব পাৰে, তেনেকুৱাও আছে ইনষ্টেঞ্চেছ। সাধাৰণতে ডাইনীবোৰক যেতিয়া ডাইনীক চিনাক্ত কৰা হয়, তেখেতসকলক যোনবোৰ আমি গৱেষণা কৰি ওলাইছোঁ, যিসকল কিবা জাৰফুক কৰে বুলি মানে তেওঁলোকে ধৰি লয় ভাবে, আৰু কাৰোবাৰ ঘৰত গ'ল, ঘৰত যাওঁতে তেওঁলোকৰ ঘৰত কিবা খালে, খাই পেলাই আহি পেলাই অসুখ হ'ল বা মানুহজন মৃত্যুৰ মুখত পৰিলে, তেতিয়াহ'লেও তেখেতক ডাইনী বুলি চিনাক্ত কৰে। কেতিয়াবা তেওঁ খঙত যদি কাৰোবাক গালি পাৰিলে, গালি পাৰি পেলাই সেই কথাখিনি ফলিত হৈ গ'ল, তেতিয়াও ভাবে অঁ ডাইনীৰ কাৰণে সেইখিনি হৈছে। সেইটো কাৰণে আমি মানে এনে নিৰ্দিষ্ট মতে কৈ দিব নোৱাৰে যে এই চাম মাই মহিলাখিনিকে ডাইনী বুলি কোৱা হয়, কিন্তু তেতিয়াহ'লে আমি যদি খুব বহলভাৱে চাওঁ, যিসকল মহিলা খুব ইকনমিক কণ্ডিশ্যন খুব কম, তল খাপত পৰে, বিলো পভাৰ্টি লাইনত আছে, আৰু তেওঁলোক খুব ৰিম'ট ঠাইত য'ত মানে শিক্ষিত নহয়, সেইবোৰ মহিলা বেছি টাৰ্গেট হয়। আৰু কিছুমান স্পেচিফিক কমিউনিটি আছে, স্পেচিফিক কমিউনিটি আছে, সেইবোৰৰ মাজত বেছি হয়। এতিয়ালৈকে যিখিনি আমি আইডেণ্টিফাই, যোন কাৰণ আমি যোনবোৰ এছ টি আছে মানে শ্বিডিউল ট্ৰাইবছবোৰ আছে, তাৰ মাজতো কিছুমান বেছি পঢ়া শুনা থকা এছ টি কমিউনিটি আছে, বা শ্বিডিউল কাষ্ট কমিউনিটি আছে, বা অ' বি চি কমিউনিটি আছে, সেইবোৰৰ ওপৰ খাপখিনিত নহয়, যোনবোৰ তল খাপত, বা তল খাপত মানে আমি কাষ্ট হিচাপে নহয়, তেওঁলোকৰ ইকনমিক কণ্ডিশ্যন চাওঁ, নিম্ন শ্ৰেণীৰ যিখিনি যোনখিনি আছে তেওঁলোক বেছি টাৰ্গেটেড হয়। সেই তেনেকুৱা যদি চাওঁ ৰাভা কমিউনিটিত বেছি, তাৰপিছত আপোনাৰ ৰাজবংশীবোৰৰ মাজত বেছি, বড়োবোৰৰ মাজতো আছে, আৰু আদিবাসীবোৰৰ মাজত বেছি হয়। আৰু আমাৰ জনগোষ্ঠীয় সমাজখনত বেছি বেছিকৈ বেছি আছে, তেওঁলোকৰ শিক্ষাৰ অভাৱ,
বা অৰ্থনৈতিক মানে অৰ্থনৈতিক যিটো তেওঁলোকৰ অৱস্থা, যিটো নিম্ন খাপৰ অৰ্থনৈতিক অৱস্থা তেওঁলোকৰ, সেইটোৰ সেই দুটাই প্ৰাইমেৰী কজ বুলি আমি ধৰিব পাৰোঁ। মানে শিক্ষাটো খুবেই দরকার, আর যদি শিক্ষা না থাকে তেতিয়া অন্ধবিশ্বাস বাড়ি যায়, কারণ শিক্ষার উপরতে অন্ধবিশ্বাস খিনি থাকে। কিন্তু কেতিয়া মানুহ শিক্ষিত হয় কিন্তু অন্ধবিশ্বাসও হয়, কিন্তু ইয়াত কি হয়, শিক্ষিত নহয় আর অন্ধবিশ্বাসটো খুব বেশি, আর তার উপরেও তেওঁলোকৰ যোনটো ইকনমিক কন্ডিশন যথেষ্ট কম, এই গোটেইখিনি মিলি। কিন্তু ইমান সাধারণভাবে আমি কৈ দিব নোৱাৰো যে এইকেইটা কারণত হয়। যদি আমি কারণখিনি চাওঁ তেতিয়া যথেষ্ট কমপ্লেক্স হয়, আৰু অকল সেই ইণ্ডিভিজুৱেল যোন যি মহিলাগৰাকীৰ ওপৰতে নিৰ্ভৰ নকৰে, যি যি সমাজত আছে সেই সমাজখনৰ ওপৰতো নিৰ্ভৰ কৰে, তেওঁক ডাইনী কেনেকুৱা সজোৱা হৈছে বা তেনেকুৱা। আৰু এটা ইণ্টাৰেষ্টিং বস্তু মই মন কৰিছোঁ, মানে যেতিয়া পঢ়িছোঁ এইখিনিৰ ওপৰত বিষয়ত, কাষৰ মানুহবোৰে তেওঁক সন্দেহ কৰে, মানে ইমিডিয়েটলি কাষৰ মানে তেওঁৰ নেইবাৰ যোনজনে, তেওঁলোকে মানে সন্দেহ কৰে আমাৰ তেওঁলোকৰ কাষত থাকে কাৰণে, বা তেওঁলোকৰ লগত সঘনাই যিটো ইণ্টাৰেকশ্যন মানে সঘনাই হয় কাৰণে, হয়তো সেইটো কাৰণে হয়। আৰু কি হয় এতিয়া আমাৰ ঘৰতো কিছুমান সৰু সৰু আমি কিছুমান বিশ্বাস কৰোঁ, আমাৰ মুখ ভাঙে বুলি কয়, আমি সেইবোৰ আমি সৰুৰ পৰাই দেখি আহিছোঁ, জানো সেইবোৰ একো মুখ ভঙা এইবোৰ কথাই নহয়। মোৰ ছোৱালীজনী যদি ক'ৰবাত যায় তেতিয়া সেই কিবা কিবি এনেই আৰু মাক দেখিছোঁ মুখ ভঙাই দিয়ে, সেই তেনেকুৱাৰ পৰা একচুৱেলি বস্তু বহুত ডাঙৰ হৈ যায়। এতিয়া চাবলৈ গ'লে মহিলাকেই বেছিকৈ কৰা, সেইটোৱে মই বাইদেউ আপোনাক সুধিব লৈছিলোঁ যে আমি ডাইনী বুলি ক'লে সাধাৰণতে যেন মহিলাকেই বুজোঁ, মানে আমি সংবাদ মাধ্যমতেই হওক বা আমি যিবোৰ পঢ়িছোঁ দেখিছোঁ শুনিছোঁ, আমাৰ সদায় ডাইনী বুলি ক'লে যেন আমি মহিলাক বুজোঁ, বা মহিলাই যেন বেছিকৈ এই ডাইনী কুপ্ৰথা এই কুপ্ৰথাটোৰ বলি হয়, এইটো কিয়, আমাৰ এই পুৰুষতান্ত্ৰিক সমাজখনৰে ই এক প্ৰতিফলন নে ইয়াৰ কিবা এটা অন্য বিশেষ কিবা কাৰণ আছে? সেইটো বুজাব গ'লে আকৌ মই আগৰবোৰ কিছুমান কথা ক'ব লাগিব। এইটো অকল ভাৰততে নহয়, এইটো এতিয়া আপুনি যদি চাই উইচৰ ইংলিছৰ ভাৰ্জন মানে মেইল ভাৰ্জনটো হ'ল উইজাৰ্ড, কিন্তু উইজাৰ্ডক কেতিয়াও আমি নেগেটিভ ছাইডৰ পৰা নাচাওঁ। আমি যেতিয়া ডাইনী বুলি কওঁ বা আমি ইংলিছৰ উইচ বুলি কওঁ, আমি কি ৰিফ্লেকশ্যন এটা দেখা পায়, কি ৰিফ্লেকশ্যন, কলা কাপোৰ পিন্ধা, জোঙা জোঙা টুপি পিন্ধা, নাক বেকা, কিন্তু আমি উইজাৰ্ড এজন দেখিলে খুব ধুনীয়াকৈ দেখুওৱা হয়, তেওঁ মানে জ্ঞানী লোক এজনক স্বীকৃতি, জ্ঞানী লোকক স্বীকৃতি দিয়াৰ নিচিনাকৈ আমি উইজাৰ্ড এজনক স্বীকৃতি দিওঁ, কিন্তু আমি সেই উইচকটো আমি নিদিওঁ। আৰু ইউৰোপত এই গোটেই এণ্টি উইচ মানে উইচৰ এগেইনষ্টত হৈছিলে, কাৰণ আপুনি আৰম্ভ হৈছিল নেকি এই কুপ্ৰথা তাৰমানে, মানে কি হয় আপুনি যদি চাই এতিয়াও, এতিয়া আমাৰ যদি মডাৰ্ণ ছ'চাইটিটো আমি চাওঁ, চাবচোন মহিলাবোৰে ঘৰৰ চাৰিওকাষে যিবোৰ শাক পাচলি গুটি সেই মহিলাগৰাকীয়ে জানে, কাৰণ তেওঁৱেই ঘৰত ৰান্ধিব লাগে, সেইটো কাৰণে তেওঁৰ সেইখিনিৰ ওপৰত জ্ঞানটো বেছি। মহিলাগৰাকীয়ে কি পাচলি কোৰ লগত খাব লাগে, কাৰণ তেওঁৱে গোটেই চৌকাটো আগভাগ লগাব লাগে, ভাত ৰন্ধা তেওঁৰ দায়িত্ব। সেই তেনেধৰণে আমি বাহিৰৰ সেই তেনেকুৱা ইটছ ইউনিভাৰ্চেল, পৃথিৱীৰ চব ঠাইতে মহিলাগৰাকীয়ে, এতিয়া বেসলনি হৈছে কিন্তু আগততো মহিলাগৰাকীয়ে হাউচ হ'ল্ড সেইখিনি কৰা, ভাত ৰন্ধাটো তেওঁৰ কাম, তেতিয়া সেই বা খোৱাৰ আয়োজন কৰাটো মহিলাগৰাকীৰ দায়িত্ব, অকল খোৱা বনোৱাটো নহয় আয়োজন কৰাটো তেওঁৰ দায়িত্ব। আয়োজন কৰোঁতে বস্তুবোৰ সামগ্ৰীবোৰ তেওঁ গোটায়, সেইটো কাৰণে সেই সামগ্ৰীবোৰ কিহৰ লগত কি ভাল, অকল খোৱাৰ কাৰণেও নহয়, কিছুমান ঔষধো থাকে, বনৌষধবোৰো থাকে, সেইখিনি এটা সময়ত মহিলাৰ সেইখিনি ষ্ট্ৰং হ'ল আছিলে, তেওঁলোকে কৰিছিলে। তাৰপিছত যেতিয়া মডাৰ্ণাইজেশ্যন আহিলে তেতিয়া কি হ'ল, মেডিচিনছবোৰ আহিব ধৰিলে খুব গ্ৰেজুৱেল ৱেত, আৰু খ্ৰীষ্টিয়ানিটি যেতিয়া ৰিলিজন হিচাপে আহিলে তেওঁলোকে এইবোৰ কথা বিশ্বাস কৰিব নোখোজিলে, খোজা নাছিলে, তেতিয়া তেওঁলোকক ক'লে যে নহয়, এওঁ এইবোৰ বেয়া বস্তু, এইবোৰ ছয়তান বুলি কয়, ছেতান বুলি কয়, আৰু এইবোৰ মানে এইবোৰ মানে ইট ইট ৱেণ্ট এগেইনষ্ট খ্ৰীষ্টিয়ানিটি, চাৰ্চৰ এগেইনষ্টত গ'ল, সেইটো কাৰণে তেওঁলোকক
বহুত এনেকুৱা যিসকলে এইবোৰ ঔষধ বনৌষধ কৰিছিলে, সেইবোৰ প্ৰেক্টিচ কৰিছিলে, তেওঁলোকক উইচ হিচাপে ব্ৰেণ্ড কৰিলে আৰু সেইটোৰ পৰা আহিলে। কিন্তু সেইখিনি ইউৰোপত হৈছিলে, আফ্ৰিকাত ইমান সেইখিনি ইমান ইৰেজ কৰিব নোৱাৰিলে। আফ্ৰিকাত এতিয়াও কৰা হয়, আফ্ৰিকাত সেইখিনি যিসকলে এতিয়াও কৰে তেওঁলোকক ব্লেক মেজিক বুলি কয়। কিছুমানৰ বেলেগ বেলেগ স্কলাৰ সেইটো বেলেগ ধৰণে ডিফাইন কৰে, যিহেতু আফ্ৰিকাৰ মান যিসকল থাকে তাত ৰেচিয়েলি তেওঁলোকক নিগ্ৰোইডছ, তেওঁলোকৰ ছালৰ ৰংবোৰ বৰণবোৰ কলা, সেইটো কাৰণে তেওঁলোকক ব্লেক বুলি কয়। সেই তেওঁলোকে মেডিচিনটো আৰম্ভ কাৰণে ব্লেক মেজিক বুলি কয়, সেইটোৰ পৰা আহিলে। কিন্তু সেইটো ক'লে অকণ ৰেচিয়েল হৈ যায়, সেইটো কাৰণে কিছুমান ঠাইত এতিয়াও হয়, অষ্ট্ৰেলিয়াত হয়। কিন্তু সেইখিনি আকৌ তাহাঁত সেই বস্তুটোক উইচ হাণ্টিং নকয়, উইচ ক্ৰাফ্ট বুলি কয়। আৰু উইচ ক্ৰাফ্ট আৰু উইচ হাণ্টিংটো অকণমান বেলেগ হয়। কিন্তু পিছত গৈ পেলাই এই বস্তুখিনি আমি এতিয়া অসমতো পাওঁ। এতিয়া আমাৰ যিমানখিনি গৱেষণা হৈছে বা আমি যিমানখিনি বা মই যিমানখিনি জানো, তাত দেখিছোঁ যে প্ৰথমে তেওঁলোকৰ ওচৰ চুবুৰীয়াবোৰে তেওঁক সন্দেহ কৰিব ধৰে, সন্দেহ কৰি পেলাই উজা থাকে। সেই উজাজনে মানে তেওঁ বেছি ইনষ্টিগেট কৰে, আৰু কেতিয়াবা দেখোঁ মাষ্টৰজনো ইনষ্টিগেট কৰে। কাৰণ কোনো যোনবোৰ অকণমান পাৱাৰফুল সেইটো কাৰণে পেট্ৰিয়াৰ্কী থাকা বুলি মই ষ্ট্ৰংলি বিলিভ কৰোঁ। কাৰণ সেইটো নহয় যে যোনবোৰ ডাইনী তেওঁলোক উচ্চ খাপৰ শ্ৰেণীত মানে বিলং কৰে আৰু তেওঁলোক নিম্ন খাপৰ নহয়। তাত সেই উচ্চ আৰু নিম্ন খাপৰ মাজত যথেষ্ট এটা প্ৰভাৱ আছে। যিসকল ডাইনী আইডেণ্টিফাই কৰা হয় বা হত্যা কৰা হয় তেওঁলোক সদায় নিম্ন খাপৰে থাকে, আপোনাৰ ইকনমিকেলিয়ে চাওক বা ছ'চিয়েলিয়ে চাওক, আৰু সেইটো কাৰণে তেওঁলোকে এডভান্টেজটো পায়। তাৰমানে আমি ক'ব পাৰোঁ যে যিহেতু মাইকী মানুহৰ এই ঘৰুৱা মানে যিবোৰ নুস্কা বুলি এটা আছে কথা, যে ঔষধ তৈয়াৰ কৰা বা এইবোৰৰ তেওঁলোকৰ যিহেতু এটা তেওঁলোকৰ অভিজ্ঞতাৰ পৰাই চাগে তেওঁলোকে যিহেতু এইটোৰ ওপৰত এটা তেওঁলোকৰ হেৰি হৈছিলে, তেওঁলোকে কি খোৱালে কি বস্তু ভাল হয় সেইটো জানিছিলে। সেই সেই শিক্ষাটো এটা সময়ত গৈ বা সেই সেই জ্ঞানটো এটা সময়ত গৈ তেওঁলোকৰ বাবে মানে ক্ষতিকাৰক হ'ল। কাৰণ মেডিচিন আহি গ'ল, মেডিচিনছবোৰ এটা আপোনাৰ এইটো কেপিটেলিজম হয়, সেইটো এটা ইণ্ডাষ্ট্ৰিয়েল ইণ্ডাষ্ট্ৰিজ হ'ল, আৰু সেইবোৰেই তেওঁলোকৰ কাৰণে এটা এগেইনষ্টত হৈ গ'ল। আৰু হঠাৎতো মেডিচিন অহা নাই, মেডিচিনটো গ্ৰেজুৱেলি আহিছে, আৰু সেইখিনি তেওঁলোকৰ কাৰণে ইট ৱাজ নট এডভান্টেজিয়াছ, তেওঁলোকৰ কাৰণে এটা বিপৰীত, তেওঁলোকৰ জ্ঞানেই মানে তেওঁলোকৰ এই যে জ্ঞানটো মানে তেওঁলোকৰ কাৰণে এটা ক্ষতিকাৰক হেৰি ক্ষতিকাৰক একচেপ্টেড নহ'ল নহ'ল তেনেকুৱা। তাৰমানে এই কথাটোৰ লগত বিগৰ আপুনি যেনেকে ক'লে মাৰ্কেট বা কেপিটেলিজম, সেই মাৰ্কেট ফৰ্চটোৰ এটা আছিল আছিল আছিলে ইউৰোপত যথেষ্ট পৰিমাণে আছিলে। এতিয়া আপুনি চাব, যদি আপুনি যদি এতিয়া চায় ইউৰোপত উইচ বুলি বস্তুৱেই নাই, নাইকিয়াই হৈ গ'ল। কিন্তু এসময়ত খুব আছিলে, যথেষ্ট পৰিমাণত আছিলে, আৰু সেইটো বেলেগ বেলেগ ষ্টাডি কৰি পেলাই তেওঁলোকে এনেকুৱা থিয়ৰাইজ কৰিব খুজিছিলে যে আগত আছিলে, মহিলাবোৰ আছিলে, তেওঁলোকে উইচক্ৰাফ্ট কৰিছিলে, তেওঁলোকৰ নিজৰ এটা গ্ৰুপ আছিলে, তেওঁলোকে এটা কমিউনিটি এটা ফৰ্ম কৰি লৈছিলে, আৰু কমিউনিটি ফৰ্ম কৰি পেলাই তেওঁলোকৰ নিজৰ মাজতে সেইখিনি প্ৰেক্টিচখিনি ইম্প্ৰুভ কৰিছিলে বা নিজৰ মাজতে সিহঁতি শ্বেয়াৰ কৰিছিলে। কিন্তু যেতিয়া এই মডাৰ্ণাইজেশ্যন আহি গ'ল, মডাৰ্ণ মেডিচিন আহি গ'ল, সেইবোৰ তেওঁলোকৰ এগেইনষ্টত হ'ল আৰু তেওঁলোকে কৰ্ণাৰ্ড হৈ গ'ল। হয়, আৰু বাইদেউ আমাৰ ইয়াতেও আমি আমাৰ ঘৰতো দেখোঁ যে মাহঁতে আজি গা বেয়া লাগিলে এইটো অসুখ হোৱা যেন পালে এইটো কৰিব লাগে, বা ক'ৰবাত যাব হ'লে এই সৰুতে বাচ্চা জন্ম হোৱাতেই ক'লা ফুটটো দিয়াৰ পৰা আৰম্ভ কৰি একদম ক'ৰবাত গ'লে যে তাবিজ এটাও দিয়াৰলৈকে, তো এই এই গোটেইবোৰ কাৰণো তাৰমানে ইয়াতে ডাইনী কাৰোবাক সজোৱা বা ডাইনী সজাই কাৰোবাক অত্যাচাৰ কৰা হত্যা কৰাৰ লগত জড়িত, তাৰমানে ইয়াতেও সেই তেনেকেই চাগে আৰম্ভ হৈছে। কাৰণ সেইখিনি অলপ বেছি পৰিমাণত হৈ গ'লে ডাইনী বুলি কয়, কাৰণ আমি চাবলৈ গ'লে আমি ভাৰতীয় চ'চাইটি এখনত থাকিলে আমি অকণমান নহ'লে অকণমান সকলোৱেই চুপাৰষ্টিচিয়াছ হয়, অন্ধবিশ্বাস, মন্দিৰ এটা দেখিলে সেৱা এটা কৰোঁ, মেকুৰীটো দেখিলে গাড়ীখন পিছুৱাই নিয়া পিছুৱাই নিয়া চবেই কৰোঁ, কলা ফুটটো যেনেকৈ আপুনি ক'লে আমি কৰোঁ। কিন্তু সেইখিনি যিহেতু হেলথৰ লগত ৰিলেটেড, সেই তেতিয়া সেই মানুহগৰাকীয়ে কিবা এটা কৰাৰ কাৰণে যদি কাৰোবাৰ ঘৰত ক্ষতি হ'ল তেতিয়া তেওঁক
ডাইনি বুলিয়ে সেইটোৰে এক্সট্ৰিম যিটো এক্সট্ৰিম ফৰ্মত গৈ পেলাই যদি আৰু তেওঁৰ একো ৰোলে নাই, তেওঁনো কাৰোবাক হত্যা কৰিব, সেইটো মানুহে নুবুজে কাৰণ অশিক্ষিত হয় আৰু অন্ধবিশ্বাস যে তেওঁ অশিক্ষিত কাৰণেই অন্ধবিশ্বাসৰ বেছি বলি হয় বেছি হয় এইখিনি। বাইদেউ আপুনি এইটো ক'লে যে ভাৰতবৰ্ষৰ বিভিন্ন ভাৰতবৰ্ষৰ বাহিৰৰ বিভিন্ন দেশসমূহত আমি দেখিছোঁ যেনেকৈ ইউৰোপত বা আফ্ৰিকাত বা অষ্ট্ৰেলিয়াত এই কুপ্ৰভাৱ প্ৰচলিত হৈ আছে বা হৈছিল এটা সময়ত। কু নহয়, সেইটো উইচক্ৰাফ্ট হয়। তেওঁলোকক এটা সময়ত ইউৰোপত কুপ্ৰভাৱ পৰিছিলে, কিন্তু আফ্ৰিকাত সেইটো নেগেটিভ ৱেট নলয় নলয় সেইটো পজিটিভ পজিটিভ মানে উইচক্ৰাফ্টটো পজিটিভ আৰু নেগেটিভ দুইটা ডাইমেনশ্যনেই আছে। ক'ৰবাত হয়তো সেইটো পজিটিভলি আকোৱালি লৈছে, ক'ৰবাত হয়তো সেইটো নেগেটিভ বুলি কৰিছান্টিং কৰি পেলাই মাৰি পেলোৱা হৈছে। আমাৰ ভাৰতবৰ্ষৰ অন্য ৰাজ্যসমূহতো আমি এনেকুৱা প্ৰথা দেখিবলৈ পাওঁ নেকি? অঁ আছে, বা তাৰ হেৰিটো কেনেকুৱা? ইনটেনচিটিটো এৰিয়াত খুব বেছি, ঝাৰখণ্ড বিহাৰ সেইখিনিত, ছত্তীশগড় এৰিয়া সেইখিনিত খুব বেছি, ইমানেই বেছি হৈ গৈছিলে তাহাঁতৰ তেওঁ এতিয়া সেইখিনি ঠাইত তেওঁলোকৰ নিজৰ এক্ট এখন তেওঁলোকে কৰিছিল, তাত খুবেই বেছি আছিলে। আৰু সেইটো মই ভাবোঁ সেইখিনিৰ লগত আমাৰ চান্থালবোৰৰ লগত কিবা জড়িত আছে নেকি, তাৰমানে য'ত হয়তো আমাৰ জনগোষ্ঠীয় আধিপত্য মানে জনগোষ্ঠীয় সমাজৰ হেৰি আছে, বা য'ত ইলিটাৰেচি আপুনি কোৱাৰ দৰে মানুহখিনি শিক্ষিত নহয়, তেওঁলোকৰ অৰ্থনৈতিকভাৱে তেওঁলোক স্বাৱলম্বিত স্বাৱলম্বন নহয়, সেই তেনেকুৱা সমাজবিলাকতে তাৰমানে বেছিকৈ দেখা যায়। বেছি হয়, বেছি হয়। আৰু আপোনাৰ মই যেনেকৈ ক'লো ছ'চাইটিখন আৰু ইণ্ডিভিজুৱেল, ছ'চাইটিখনো তেনেকুৱা হ'ব লাগিব, বুজিছোঁ, গোটেই সমাজখনো তেনেকুৱা হ'ব লাগিব, আৰু ইণ্ডিভিজুৱেলজনো যদি এডুকেটেড নহয়। কেতিয়াবা কি হয়, মানুহগৰাকী যদি স্বাৱলম্বী হয়, এম্পাৱাৰ্ড হয়, তেওঁ এচাৰ্টিভ হয়, তেতিয়াও তেখেতক টাৰ্গেট কৰা হয়। এনেও জানো এনেকুৱা এটা ভাৱধাৰা নাই যে মহিলা হলে খুব কম কথা ক'ব লাগিব, ধীৰ সুস্থিৰ হ'ব লাগিব, ফেমিনিন হ'ব লাগিব। গতিকে এনেও যেতিয়া তাৰ বিপৰীত হয় তেতিয়া জানো এনেও আমি বিভিন্ন ধৰণৰ নামাকৰণ নকৰোঁ জানো মহিলাক, যে অকণমান নেগেটিভ হিচাপে আমি নামাকৰণ কৰোঁ, আৰু সেইটো একচেপ্টেড নহয় যে মহিলা হৈ পেলাই। আমিও ঘৰত শুনিছিলোঁ যে ছোৱালী মানুহ ডাঙৰকৈ কথা ক'ব নালাগে, ছোৱালী মানুহে কম সৰুকৈ কথা ক'ব লাগে, মাতটো ডাঙৰ হোৱাটো ঠিক নহয়। গতিকে সেই সেনেকুৱা প্ৰায়ে আচলতে চাগে অশিক্ষিত এটা এখন সমাজত য'ত বেছিভাগ মানুহে অন্ধবিশ্বাস কৰে, তাত যদি এগৰাকী তেনেকুৱা স্বাৱলম্বী মহিলা এগৰাকী আহে, তেখেতকো আৰু মই আৰু এটা কথা ক'ব বিচাৰো, অকল তেওঁৱেই বলি নহয় যে তেওঁ উইচ হিচাপে বা ডাইনী হিচাপে তেওঁক চিনাক্ত কৰিলে, তেওঁৰ পৰিয়ালসকলেও চাফাৰ কৰে। তেওঁলোকক কি কৰে, এনেকুৱাও দেখা গৈছে যে তেওঁৰ পৰিয়ালবৰ্গ নিজৰ ইমিডিয়েট হাজবেণ্ড, তেওঁৰ স্বামী হ'ব পাৰে, তেওঁৰ ল'ৰা ছোৱালী হ'ব পাৰে, তেওঁলোকে যথেষ্ট ছাপৰ্ট দিয়ে। কিন্তু ছাপৰ্ট দিলে কাক দিয়ে বাইদেউ? মহিলাগৰাকীক। তেওঁলোকে যথেষ্ট ছাপৰ্ট দিয়ে, এইটো নেচাৰেল, স্বাভাৱিক। কিন্তু যদি ছাপৰ্ট দিয়ে তেতিয়ালৈকে তেওঁলোকক এঘৰীয়া কৰি দিয়ে, ঘৰ গাঁওখনৰ পৰা ওলাই দিয়ে, বা তেওঁলোকক কোনো ধৰণৰ যদি গাঁৱত কিবা ফাংচনছ হৈছে বা ফেষ্টিভেল হৈছে তেওঁলোকক পাৰ্টিচিপেট কৰিব নিদিয়ে, তাৰপিছত এনেকৈ পুৰা আইচলেশ্যনত ৰাখি থৈ দিয়ে। সেইটো কাৰণে অকল যাক স্বীকৃত মানে চিনাক্ত কৰা হয় তেওঁৰ লগত বেলেগ কিজনো সামৰি লয়, সেইটো কাৰণে ভিক্টিমৰ নাম্বাৰটো বাঢ়ি যায়। আৰু কেতিয়াবা কি হয়, যদি মাকগৰাকীক চিনাক্ত কৰিছে ডাইনী বুলিতে, ছোৱালীগৰাকীৰ কাৰণে বিয়াৰ প্ৰপ'জেল নাহে, আৰু আল্টিমেটলি গোটেই পৰিয়াল মানে হয় বলি হয়, গোটেই পৰিয়ালটোৱে এফেক্টেড হয়। আৰু কিছুমানে সহায় কৰি আহি সহায় কৰিম বুলি ওলাই নাহে, কাৰণ যদি যদি এনেকুৱা আছে যে কাষৰ মানুহখিনিয়ে তেওঁলোকে জানে মানুহগৰাকী ভাল বুলি, বা এইবোৰ মিছা কথা বা বিশ্বাস নকৰে, কিন্তু সমাজখনক ভয় কৰি পেলাই তেওঁলোকে আগবাঢ়ি নাহে। আৰু এনেকুৱাও কিছুমান এনেকুৱা কেছ আছে, খুব কম, তেওঁলোকে পিছত আহে
আহি পেলাই কয় পুলিচৰ তাত যাওক, পুলিচৰ তাত কেছ ফাইল কৰক, মানে সন্মুখত একেবাৰে সকলোৱে দেখাকৈ হয়তো ওলাই নাহে, নিজৰ জীৱনৰ প্ৰতি ভাবুকি আহিব বুলিয়ে নিশ্চয় বা নিজৰ পৰিয়ালৰ প্ৰতি ভাবুকি আহিব বুলিয়ে হয়তো তেওঁলোকে ওলাই আহিবলৈ ভয় কৰে, আৰু সেইকাৰণেই চাগে ইমান এইটো বৃদ্ধি পাইছে। আৰু খুব তাত পলিটিক্স বহুত আছে বুলি বাইদেউ মই যে আমি কাৰোবাক ডাইনী হিচাপে বা এখন সমাজত এজন ব্যক্তিক ডাইনী হিচাপে যেতিয়া চিহ্নিত কৰে তাৰ আঁৰত কেনেকুৱা ধৰণৰ পলিটিক্স, মানে নিশ্চয় কিবা পলিটিক্স বা এটা হিডেন এজেণ্ডা আছে নেকি বাৰু, যে এইজন ব্যক্তিক আমি চিহ্নিত কৰিলোঁ ডাইনী হিচাপে, তাৰ আঁৰত কিবা অন্য ধৰণৰ কিছুমান হিডেন এজেণ্ডা থাকে নেকি, কিছুমান হিংসা ভাৱ থাকে হা, যদি এনেকুৱা আমি দেখিছোঁ কিছুমান লোভ থাকে, হয় কিছুমানৰ ষ্টাডিৰ পৰা কৈছে যেনিবা তেওঁ মাটি আছে আৰু তেওঁ ছিংগল হয়, তেওঁক যদি ডাইনী হিচাপে যদি স্বীকৃত কৰে তেতিয়া তেওঁৰ সেই সম্পত্তিখিনি কোনোবাই লৈ ল'ব পাৰিব পাৰে। তাৰপিছত কেতিয়াবা কি হয়, তেওঁ খুব প্ৰস্পৰ কৰি আছে, তেওঁৰ উন্নতি হৈছে, তেতিয়ালৈও হিংসা কৰি পেলাই এটা ফলছ এলিগেশ্যন এটা দি দিয়ে। উজা আৰু তেওঁৰ মাজত কেতিয়াবা কনফ্লিক্ট থাকে, উজাজনে যিমান ইম্পৰ্টেঞ্চ পাব লাগিছিলে মানুহখিনিৰ পৰা তেওঁ নাই পোৱা, তেতিয়াহ'লেও প্ৰপগেণ্ডা কিছুমান থাকে, চ' সেই ঢেৰ কাৰণ থাকে। আৰু কেতিয়াবা কি হয়, মানুহগৰাকীৰ স্বাস্থ্যৰ ওপৰতো কথা থাকে, এতিয়া চাগে আপুনি ভালকৈ জানে যেতিয়া মানুহ আমাৰতো ইয়াত মাল নিউট্ৰিশ্যন খুব বেছি হয়, তাৰপিছত মাল নিউট্ৰিশ্যন হ'লে যোনবোৰ মিনাৰেলছ, কেলছিয়াম ডেফিচিয়েঞ্চি বা পটাছিয়াম বা ছ'ডিয়াম ডেফিচিয়েঞ্চি, মানুহবোৰে ভম্বকে, আৰু সেই যেতিয়া ভম্বকে তেতিয়া মানুহগৰাকীক ডাইনী বুলি ভাবে। চ' হেল্থৰ কাৰণেও কেতিয়াবা তেওঁক ভুল ধাৰণা এটা লৈ লয় যে কিয় ভম্বকিছে, কিয় তেনেকুৱা কথা পাতিছে, ভয়তেও কিছুমানে ভাবে, সেইটো কাৰণে সেই বেলেগ বেলেগ কাৰণ থাকে।